জিলায় জিলায় বাড়িছে শিক্ষার্থীর অনুপস্থিতির সংখ্যা। এবছৰত বিদ্যালয়লৈ এদিনো নাহিল 68,000 ছাত্র ছাত্রী। শিক্ষা সেতু এপে উদঙালে ছাত্র ছাত্রীর অনুপস্থিতির বৃহৎ সংখ্যা। 68,000 শিক্ষার্থীয়ে বিদ্যালয়ত অস্তিত্ব প্রমাণ নিদিয়াটে কি সূচায়? ঘোষ্ট স্টুডেন্ট নে আন কিবা? শিক্ষার্থীর অনুপস্থিতিক লো উদ্বিগ্ন শিক্ষা বিভাগ। এটা বছৰত 4,907 গৰাকী শিক্ষকৰ জিৰো এটেণ্ডেন্সৰ পিছত এবাৰ আহিছে 68,000 শিক্ষাৰ্থীৰ জিৰো এটেণ্ডেন্সৰ তথ্য। এটা বছৰত এটা দিনো বিদ্যালয়ত উপস্থিত নাথাকিলে 68,000 ছাত্ৰ ছাত্ৰী। এনে শিক্ষাৰ্থীৰ বিৰুদ্ধে শিক্ষা বিভাগক তদন্ত কৰিবলৈ স্পষ্টকৈ নিৰ্দেশ দিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ মেধি। শিক্ষা সেতু এপত শিক্ষাৰ্থীসকলে প্ৰফাইল কৰিছে, যদিও অহা নাই বিদ্যালয়লৈ। শিক্ষা বিভাগে এআই এপৰ জৰিয়তে আনিছে এই ভয়ংকৰ তথ্য। এআই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এনৰোলমেণ্ট বুলি কওঁ, সেইটোত ছাত্ৰ বা ছাত্ৰীগৰাকীৰ এখন ফটো তেওঁলোকে আপলোড কৰিব লাগে আৰু ফটোখন লাইভ তেওঁলোকে ল'ব লাগে। এতিয়া তেওঁলোকৰ এটেণ্ডেঞ্চ এবাৰৰ কাৰণেও অহা নাই। যিখিনি ছাত্ৰ ছাত্ৰী এদিনো এটেণ্ডেঞ্চ দিয়া নাই, এনে ছাত্ৰ ছাত্ৰীৰ সংখ্যা 68,000। তেওঁলোকৰ জিৰ' এটেণ্ডেঞ্চটো কি কাৰণে আৰু সেইটো অনুসন্ধানৰ পাছত তাৰ যি কাৰণ ওলাব সেইমতে আমি ব্যৱস্থা গ্ৰহণ কৰিম। শিক্ষা সেতু এপত প্ৰফাইল খুলি ছাত্ৰ ছাত্ৰী কিয় অহা নাই তাকে লৈ শিক্ষামন্ত্ৰীয়ে তদন্তৰ নিৰ্দেশ দিছে ৰাজ্যৰ জিলা বিদ্যালয় পৰিদৰ্শকক। যদি ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়ত উপস্থিত থাকি শিক্ষা সেতু এপত অনুপস্থিতি দেখুৱাইছে, তেন্তে অনুপস্থিত ছাত্ৰ ছাত্ৰীৰ প্ৰফাইল 10 আগষ্টৰ ভিতৰত কৰা হ'ব নিষ্ক্ৰিয়। লগতে ছাত্ৰ ছাত্ৰী নহাৰ পিছতো নাম কৰ্তন নকৰা বিদ্যালয়সমূহক কৰা হ'ব জবাব। বিদ্যালয়সমূহক জনোৱা হৈছে যদি ছাত্ৰ ছাত্ৰীখিনি আছে তেওঁলোকৰ এটেণ্ডেঞ্চ আহিব লাগে আৰু যদি ইয়াত দিব পৰা নাই কিয় অহা নাই এটেণ্ডেঞ্চ সেইটো আমি জানিব লাগে। আৰু ইয়াৰ কাৰণে সময়সীমা দিয়া হৈছে 10 আগষ্ট, আৰু 10 আগষ্টৰ পাছত যদি ছাত্ৰ ছাত্ৰীখিনিৰ উপস্থিতিটো পৰ্টেলত নাহে তেনেহ'লে ছাত্ৰ ছাত্ৰীখিনিক আমি ডিএক্টিভেট কৰিম। শিক্ষা সেতু এপত অসুবিধাৰ সন্মুখীন হ'লে ৰাজ্যৰ শিক্ষা বিভাগক জনাবলৈ আহ্বান জনালে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ মেধি। পঞ্জীয়ন হ'ল, পঞ্জীয়ন হোৱাৰ পাছত হয়তো ছাত্ৰ ছাত্ৰীখিনি বেলেগত গুচি গ'ল, কিন্তু যেতিয়া বেলেগত গুচি গ'ল তো তেওঁক মানে ৰিমুভ কৰিব লাগে। ৰিমুভটো আমি ইয়াৰ পৰা কাকো কৰিব নোৱাৰোঁ, বিদ্যালয়ে ৰিমুভ কৰিব লাগিব। ৰিমুভ কৰিলে সংখ্যাটো কমি যাব, কিন্তু তেওঁলোকে যিহেতু ৰিমুভ কৰা নাই তাৰমানে কাউণ্টটো তেওঁলোকে ৰাখিছে। যদি ৰাখিছে এটেণ্ডেঞ্চ দিয়ক, আদাৰৱাইজ তেওঁলোকে যদি ৰিমুভ নকৰে আমি ডিএক্টিভেট কৰি থৈ দিম। ইফালে শিৱসাগৰত ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানত ছাত্ৰৰ হাতত শিক্ষকৰ মৃত্যু হোৱা ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দিছে শিক্ষামন্ত্ৰীয়ে। চৰকাৰে নহয় সমাজখনক গভীৰভাৱে বিষয়টো চিন্তা কৰাৰ আহ্বান জনাইছে শিক্ষামন্ত্ৰীয়ে। লগতে ক'লে পৰৱৰ্তী সময়ত চোৱা হ'ব শিক্ষকৰ নিৰাপত্তাৰ বিষয়টো। প্ৰথম কথাটো হ'ল তেওঁলোকক ডিচিপ্লিন কৰোৱা। এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত এই দুৰ্ভাগ্যজনক ঘটনাটো ঘটিছে, ইয়াৰ কাৰণে মই ভাবোঁ যে গোটেই সমাজখনে গভীৰভাৱে চিন্তা কৰা উচিত কিয় এনেকুৱা ঘটনা ঘটিছে। দোষীৰ উপযুক্ত শাস্তি হ'ব লাগে, কিন্তু সেই শাস্তিতে সমস্যাটোৰ সমাধানটো হৈ নাযায়। কিছুমান ছেফটি ছিকিউৰিটি মেজাৰ্ছ এনচিউৰ কৰা যাব, কিন্তু সমাজখনে ইয়াক কেনেধৰণে মেজাৰ্ছ সামাজিক ব্যৱস্থা কি হ'ব, গতিকে মই ভাবোঁ যে গোটেই সমাজখনে ইয়াক লৈ চিন্তা কৰা উচিত। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হিৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।